অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, অসমৰ জাতীয় নায়ক আৰু অসমৰ এক কথাত ক'ব গ'লে সকলোজনে প্ৰতিজন ব্যক্তিয়ে ভাল পোৱা এজন ব্যক্তি সৰ্বানন্দ সোণোৱাল। তেওঁৰ কালি ফেচবুক যোগেৰে লাইভত, আজি সংবাদ মাধ্যমো দেখিছোঁ, তেওঁ ফেচবুক মাধ্যমেৰে লাইভত মাজুলীৰ পৰা এটা খুব সুন্দৰ কথা কৈছে, খুব প্ৰাসংগিক কথা কৈছে। তেওঁ কৈছে যে ৰাজনীতি সেইটো স্তৰলৈ নিনিব যিটো স্তৰত সমাজখন চেদেলি ভেদেলি হৈ যায়, ভাঙি চিঙি টুকুৰা টুকুৰ হৈ যায়। ৰাজনীতি সেইটো পৰ্যায়ত ৰাখক যিটো পৰ্যায়ত সকলো একাকাৰ হৈ থাকিব পাৰে, সকলোৱে নিজৰ অ'নাৰশ্বিপ মানে মোৰ এই চৰকাৰখন বা এই বিষয়টো মোৰ বুলি ভাবিব পাৰে। অতি প্ৰাসংগিক কথা। আৰু দুটা কথা মই ইয়াৰ পৰা মই কি উপলব্ধি কৰিছোঁ। তেওঁ আৰু এটা প্ৰসংগ কৈছে যে মই মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত মই বৰাক ব্ৰহ্মপুত্ৰ একাকাৰ কৰাৰ চেষ্টা কৰিছিলোঁ। নিশ্চিতভাৱে তেওঁৰ বক্তব্যত বহুতে হাঁহিছিল, বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম বুলি তেওঁৰ বক্তব্যত বহুতে হাঁহিছিল। আজি তেওঁ যে এই কথাটো ক'লে যে মই মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত বৰাক ব্ৰহ্মপুত্ৰ একাকাৰ কৰাৰ চেষ্টা কৰিছিলোঁ বা প্ৰয়াস কৰিছিলোঁ, তেওঁ কৰিছিল, অফক'ৰ্চ কৰিছিলে। তাৰ মানে ক'ৰবাত এই কথাটো কিন্তু আজিৰ সময়ত অসমৰ পৰিস্থিতি আৰু অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতি সকিয়নি। অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি সৰ্বানন্দ সোণোৱালৰ এইটো স্পষ্ট সকিয়নি বুলি মই ভাবিছোঁ, আপোনালোকেও ভাবিছে। নহ'লে তেওঁ কি কৈছে, মই মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত মই এই ধৰণে কাম কৰিবলৈ চেষ্টা কৰিছিলোঁ, তাৰমানে আজিৰ মুখ্যমন্ত্ৰীয়ে পৰা নাই। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এইটো চৰিত্ৰ, এইটো বৈশিষ্ট্য। তেওঁ পোনপটীয়াকৈ কাকো কেতিয়াও তিৰস্কাৰ নকৰে, তেওঁ কেতিয়াও কাকো কোনো বিষয়ত দোষী হ'লেও তেওঁ দোষী বুলি মুখেৰে নকয়। কিন্তু আজি তেওঁ আজি যিটো বক্তব্য আমি শুনি আছোঁ, যোৱাকালি তেওঁ মাজুলীত যিটো বক্তব্য ৰাখিছে, এই কথাটো স্পষ্ট কৰি দিছে যে তেওঁ বৰ্তমান অসমত যি ঘটি আছে, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি কৈছে, যি কৰিছে তাক লৈ সন্তুষ্ট অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী আৰু ভাৰতীয় জনতা পাৰ্টীৰ নীতি নিৰ্ধাৰণৰ সৰ্বোচ্চ সমিতিখনৰ সেইগৰাকী জ্যেষ্ঠ সদস্য সন্তুষ্ট নহয়। তাৰমানে ভাৰতীয় জনতা পাৰ্টী অসমৰ মুখ্যমন্ত্ৰীৰ সিদ্ধান্তত, মুখ্যমন্ত্ৰীৰ কৰ্মত, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আচৰণ সন্তুষ্ট নহয়। এয়া স্পষ্ট কথা, স্পষ্টকৈ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বক্তব্যত প্ৰকাশ পাইছে। আৰু কালি আৰু এটা দেখিছোঁ সংবাদ মাধ্যমত যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ক্ষেত্ৰীয় প্ৰচাৰক আদৰণীয় বশিষ্ঠ বুজৰ বৰুৱা ডাঙৰীয়াইও স্পষ্ট কৰি দিছে মদৰ লাইচেঞ্চ দিয়াৰ ক্ষেত্ৰত। বশিষ্ঠ বুজৰ বৰুৱাৰ ঘৰ নলবাৰীত, আৰু নলবাৰীত ইতিমধ্যে অসমৰ ভিতৰত, যি নলবাৰীক আমি শৈক্ষিক নগৰ বুলি জানিছিলোঁ, সেই নলবাৰীক অসমৰ ভিতৰত আটাইতকৈ বেছি মদৰ দোকান হ'ব বুলি আমি বাতৰি পাইছোঁ, মদৰ লাইচেঞ্চ দিয়া হৈছে বুলি আমি বাতৰি পাইছোঁ। আৰু বশিষ্ঠ বুজৰবোৰে যিহেতু সংস্কাৰমুখী সমাজৰ কথা কয়, ব্যক্তি নিৰ্মাণৰ কথা কয়, আৰু তেওঁলোকেই আমাক ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সেই মজিয়াত আমাক এই ধৰণে আজিৰ ধৰণে মুখৰ হ'বলৈ, সত্য কথা ক'বলৈ, সঁচা কথা ক'বলৈ শিকাইছে বা প্ৰশিক্ষণ দিছে বা আমাক মাৰ্গদৰ্শন কৰিছে। তেওঁলোকে বেয়াবোৰ কিমান সময়লৈকে চাই থাকিব? নিশ্চিতলৈকে এটা ভাৱে এটা সীমা থাকিব, আৰু সীমা তেওঁলোকৰ চেৰাই গৈছে। গতিকে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই মুকলিকৈ মাতিবলৈ আৰম্ভ কৰিছে। তাৰমানে প্ৰত্যেকটো ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাৰ দিন বেয়ালৈ আহিছে। আৰু মই এটা কথা অসমত ক'ম, অসমৰ সামগ্ৰিক প্ৰেক্ষাপটত সি যদি চাই দেই, আধ্যাত্মিক চিন্তা বা আধ্যাত্মিক পুৰুষ যদি কোনোবা আছে নেকি বুলি আপুনি যদি মোক সোধে, আপোনালোকে যদি মোক প্ৰশ্ন কৰে, আপুনি আধ্যাত্মিক কথা কৈ থাকে, আপুনি ধৰ্মৰ কথা কৈ থাকে, অসমত এজন পুৰুষ দেখুৱাই দিয়ক যিজন যি আধ্যাত্মিকভাৱে শক্তিশালী এজন পুৰুষ। মই পোনছাতে এজন ব্যক্তিৰ নাম ল'ম, আৰু তেওঁ অন্য কোনো নহয়, সৰ্বানন্দ সোণোৱাল। অসমৰ আধ্যাত্মিক পুৰুষ একমাত্ৰ এজন, সেইজনে হ'ল সৰ্বানন্দ সোণোৱাল। তেওঁ কি ভাবে মই নাজানো, তেওঁৰ ভবাটো লৈ মোৰ কোনো কথাও নাই। কিন্তু অসমত যিমান ধৰ্মৰ নামত, অসমৰ যিমান পন্থ উপপন্থৰ নামত ধৰ্মগুৰু আছে, কিবা কিবি সত্ৰাধিকাৰ, যোনে যি নকওক, যিমান শাস্ত্ৰ ব্যাখ্যাকাৰ নাথাকক কিয়, আধ্যাত্মিক পুৰুষ যদি অসমত কোনোবা আছে, সেয়াই হ'ল সৰ্বানন্দ সোণোৱাল। কাৰণ আধ্যাত্মিক পুৰুষ এজনেহে যিকোনো সময়ত হাঁহি থাকিব পাৰে, যিকোনো বস্তু এৰি দিব পাৰে, আৰু যিটো এৰি দিব পৰা, যিটো হাঁহি মুখে এৰি দিব পৰা যিটো চৰিত্ৰ, যিটো প্ৰৱণতা, যিটো বৈশিষ্ট্য, আধ্যাত্মিক পুৰুষ এজনৰ প্ৰথম আৰু প্ৰধান চৰিত্ৰ, প্ৰধান বৈশিষ্ট্য, সেইটো না কোনোবা ধৰ্মগুৰুৰ আছে,
অসমৰ বিশেষ সেইটো না কোনোবা সত্ৰাধিকাৰৰ আছে, সেইটো না অন্য কোনোবা মৌলানা মুফতি বা পাদুৰী কাৰোবাৰ আছে। কেৱল অন্য ৰাজনৈতিক নেতাৰ কথাটো নকয়, কেৱল মোক লাগে সকলো মোকেই লাগে বুলি কৈ পেলাই তেওঁলোকে সৰ্বস্ব শেষ কৰি পেলাইছে, যাৰ কাৰণে সৰ্বানন্দ সোণোৱালে এই ধৰণৰ বক্তব্য ৰাখিব লগা হৈছে। আৰু অতি প্ৰাসংগিক, অতি সময় উপযোগী বক্তব্য। সেইকাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আজি মই মুকলিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই আটাইকেইটা ক্ষেত্ৰত কৈছোঁ যে শক্তি যদি ভিতৰৰ পৰা সৎ সাহস যদি আছে, এৰি দিও সৰ্বস্ব এৰি দিয়া বুলি ক'ব লাগিব নে? কোনোবাই সেইটো পাবলৈ হাহাকাৰ লগাই দিলে, টকা পইচা বাহুবল জনবল কূটনীতি দুৰ্নীতি যত যিমান আছে চব লগাই দিলে, আৰু তেওঁ হাঁহি মুখে এৰি দিলে। লাগেহে লৈ জানা, ইমান কিয় চিঞৰ-বাখৰ কৰিছ? মোক ক'লেই হৈ গ'ল, মই দি দিম। মানে কি প্ৰমাণ কৰিলে? তোৰ অকাদেই নাই মোৰ ওচৰত, তোৰ অকাদেই নাই মোৰ ওচৰত, তোৰ কোনো যোগ্যতাই নাই মোৰ ওচৰত, তোক লাগে লৈ জানা, ইমান চিঞৰ-বাখৰ কিয় কৰিব লাগে? মই দি দিছোঁ। হা, ভাবকচোন কথাটো, মই তোক দি দিছোঁ, তই লৈ যা না ভাই। তই এইটো লৈ গৈ মানে মোক শেষ কৰিব পাৰিবি নেকি? এই যিটো শক্তি, তই চব লৈ যা মোৰ পৰা, কি লাগে? মোক একো নালাগে। তাৰপিছতো মই হাঁহি আছোঁ, মই শক্তিশালী হৈ আছোঁ। আধ্যাত্মিক পুৰুষ এজনৰ প্ৰথম আৰু প্ৰধান চৰিত্ৰ, সেই চৰিত্ৰটো কেৱল আৰু কেৱল অসমত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰিত্ৰত আছে, আচৰণত আছে। সেইকাৰণে এই কথাটোৰ পৰা কৈছোঁ, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুজক, অনুভৱ কৰক, আত্মবিশ্লেষণ কৰক। কাৰণ ভাল দিনত বোলে কুকুৰেও মৈ টানে, কিন্তু বেয়া দিনত ঈশ্বৰেও প্ৰকৃতিয়েও লগ এৰা দিয়ে। কাৰণ সেই বেয়া দিনটো ঈশ্বৰ আৰু প্ৰকৃতিয়েই আনে, কাৰণ কৰ্মফল পাব লাগিব নহয়। আৰু যদি কৰ্মফলেই নাথাকে, তেতিয়াহ'লে গীতাখন মহাগ্ৰন্থ বুলি যাক কৈছোঁ, বিশ্বই যাক গ্ৰহণ কৰিছে মহাগ্ৰন্থ বুলি, তেতিয়াহ'লে মহাগ্ৰন্থ গীতাখনেই দেখোন অশুদ্ধ হৈ যাব। মহাগ্ৰন্থ গীতাখনেই দেখোন আমি নস্যাৎ কৰিব লাগিব। গীতা জানো ভুল হ'ব পাৰে? তেতিয়াহ'লে কৰ্মফল কেনেকৈ নাপাব? গতিকে সেয়া কংসইও পাইছে, নৰকাসুৰেও পাইছে, ৰাৱণেও পাইছে, সৰু বৰ প্ৰত্যেকজন অসুৰে পাইছে। গতিকে শাসকে আসুৰিক প্ৰৱণতা এৰি শাসকে সাত্বিকভাৱে ধৰ্মীয় পথত যদি যাব খুজিছে, ধৰ্ম চিন্তা কৰি ধৰ্মৰভাৱে ধৰ্মীয় প্ৰমূল্যবোধ ৰক্ষা কৰি, সমাজৰ মানৱ অধিকাৰ ৰক্ষা কৰি, সমাজত সকলো একেলগে থাকক। তাৰমানে এইটো নহয় কোনোবাই কাৰোবাক শেষ কৰিব, কোনোবাই কাৰোবাক কাটি থাকিব আৰু কোনো মাত নামাতিব নহয়। শিৱ পাৰ্বতীৰ সেই পৰিয়ালটোৰ নিচিনা সকলো আছে, বাঘ আছে, সিংহ আছে, গৰু আছে, ময়ূৰ আছে, সাপ আছে, নিগনি আছে, সকলো আছে, একেলগে আছে, সকলো নিজৰ নিজৰ ঠাইত স্বাভিমানী শক্তিশালী হৈ আছে, স্বকীয়তা বজাই ৰাখিছে। আৰু আমিও তেনেকৈ এখন সমাজ বিচাৰোঁ, সকলো একেলগে থকা, নিজৰ নিজৰ স্বকীয়তাৰে বৰ্তি থকা, কোনো কাৰোৰ ওপৰত দাদাগিৰি নচলিব, কোনো কাৰোৰ ওপৰত মই মতালি নচলিব, কোনেও কাকো শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰিবলৈ নিবিচাৰিব। আমি সকলো সমান, আমি সকলো সৰ্বশ্ৰেষ্ঠ। সেইকাৰণে সৰ্বানন্দ সোণোৱালক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই এই বিষয়টোৰ পৰা অসমৰ ৰাইজক আশ্বস্ত কৰিব খুজিছোঁ যে এয়া অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি পোনপটীয়া সকিয়নি যে তুমি শুদ্ধ নহয়, তুমি শুদ্ধ কাম কৰি থকা নাই।